মানে মই বনাব গৈ আছো ক্লে দি রাখি গাইজ কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আজি এটা নতুন ব্লগত নতুন ভিডিঅ'ত স্বাগতম জনাইছোঁ আচলতে আজিৰ ভিডিঅ'টো অকল ব্লগেই নহয় বেলেগ এটা কিবাও হ'ব মানে মই বনাব গৈ আছোঁ ক্লে দি ৰাখি এয়াৰ ড্ৰাই যোনটো ক্লে পায় বজাৰত সেইটো দি ৰাখি বনাম আৰু যিহেতু বহুতে কয় সকলোৱে কয় যে হাতেৰে বনাই দিয়া বস্তুটোত মৰম বেছি সোমাই থাকে চ' সেইকাৰণে ভাইটিৰ কাৰণে তেনেকৈ ৰাখি এডাল বনাম বুলি ভাবিছোঁ আৰু লগতে মোৰ দাদা দুজনো আছে তেওঁলোকৰ কাৰণেও বনাম মানে মই এইবাৰ ৰাখিত গৈ আছোঁ ঘৰলৈ চ' এক্সাইটিং হ'ব ভিডিঅ'টো গোটেই ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু এতিয়া মই আৰু মা গৈ আছোঁ বালাজীলৈ ভাবিছোঁ যিহেতু ভিতৰত সোমাই আছোঁ ন গোটেই দিনটো আবেলি টাইমত অকণমান ওলাই গ'লে ভাল লাগে ত' ওচৰতে আমাৰ বালাজী হয় বালাজী মন্দিৰটো তাতে লৈ যাওঁ আৰু অকণমান উলিয়াই লৈ যাওঁ ভাল লাগিব মনটো ত' এনেকৈয়ে ব্লগটো আৰম্ভ কৰি দিলোঁ আৰু ব্লগৰ মাজতে আপোনালোকক ক্লে দি বনোৱা ৰাখিও দেখাই দিম আৰু আপোনালোকেও বনাব পাৰিব আৰু বজাৰত আপোনালোকে 70-80 মানে 100-ৰ ভিতৰত ক্লে পেকেটটো পাই যাব ত' ব'লক আপোনালোকক প্ৰথমতে ক্লে পেকেটটো আৰু মোৰ কালাৰ্ছখিনিও দেখাই দিওঁ মই মানে অনলাইন আনিছোঁ মই লিংক চিংক সহ সকলো মই ডেছক্ৰিপশ্যন বক্সত দি দিম মুঠতে আজি এক্সাইটিং হ'ব কিবা কিবি দেখাম আৰু আপোনালোকেও ট্ৰাই কৰিব পাৰিব বাছ সেইটোৱে কথা এইটো হৈছে ক্লেটো যিটো অনলাইন আনিছোঁ মই কালাৰিং ক্লে হয় এইটো এয়াৰ ড্ৰাই ক্লে হয় আৰু মেড ইন চাইনা বুলি দিছে ইয়াত মানে অনলাইন দিছোঁ ন ক'ৰ পৰা আহিছে সেইটোতো নাজানো বাট বহুত ধুনীয়া আৰু ভাল মই এটা পেকেট খুলিলোৱে এইয়া এয়া চাওক এনেকুৱা মই এটা পেকেট খুলি লগতে ইয়াত মানে এনেকুৱা পেকেট কিছুমান পায় ফ্ৰী আৰু টুলছ কেইটামান পায় ইয়াত এয়া টুলছ এইবোৰ টুলছ পায় আজি মই কেঁচি এখনো আনিলোঁ কিনি পেলাই অনলাইন এয়া এখন কেঁচি কিনি আনিছোঁ মানে মই যিহেতু সূতাৰ বা কাপোৰৰ কাম কৰোঁ চ' সেইকাৰণে লাগেই এইটো পেকেট হয় কোৰিয়ান বেছ হয় আৰু ইয়াৰ লগত আৰু এটা বস্তু পাইছোঁ সেইটো হৈছে ইয়াত এটা নহয় দুটা বস্তু পাইছোঁ এয়া এইটো ফেব্ৰিক এক্ৰিলিক ফেব্ৰিক কালাৰ এইকেইটা আনিছোঁ এইকেইটাত পৰিছে মোৰ ইয়াৰটো নৰ্মেল প্ৰাইচটো ইয়াত আছে 250 কিন্তু মই আনিছোঁ এইটো 240 মানত 10 টকা মানে কম হৈছে আৰু এতিয়া ঘৰতে থাকি যদি 10 টকা অফ পাওঁ তেন্তে কিমান ভাল আৰু সেইকাৰণে অনলাইন মই আনিছোঁ আৰু ক্লেখিনিও তেনেকৈ অনলাইনে আনিছোঁ চব মানে অনলাইনে আৰু মই মেক্সিমাম বজাৰ আজিকালি অনলাইনে কৰোঁ সৰু সুৰা বস্তুৰ আৰু বাকী ব'লক এতিয়া ৰেডি হওঁগৈ যাব লাগিব নহয় তাৰপিছত আহি আছোঁ আমি ক্লেৰ ৰাখি লৈ পেলাই মায়ে আগতে এবাৰ গৈছে তালে কিন্তু আকৌ এবাৰ লৈ গৈ আছোঁ আৰু লগতে অংকু সেইফালৰ পৰা আহিব ত' আমি তিনিটা মানে ৰিইউনিয়ন হ'ম আজিৰ দিনটোত আৰু আৰু আপোনালোকে সুধি আছিলে অংকু ক'ত যাব সেইটো একেবাৰে যদি ছাকচেছ হয় তেতিয়াহে গম পাব আৰু ইমান মানে চিয়'ৰ নহয় যোৱাটো চিয়'ৰ আছিলে দুদিনমান আগত এতিয়া মানে চিয়'ৰ হোৱা নাই যদি চিয়'ৰ হৈ যায় তেন্তে কৈ দিম আৰু ভালকৈ আমাৰ প্লেন বনি আছে দৌল গোবিন্দ মন্দিৰ যোৱা দেই মই এটা কাহিনী এটা কওঁ হেৰি প্ৰথম যেতিয়া শুনা না প্ৰথম যেতিয়া আমাৰ মায়ে যে গম পাইছিলে আমাৰ কথা তেতিয়া মোৰ মুখত মানে এইখিনিতে জখ ওলাইছিলে দেই এইটো ফুলিয়ে গৈছিলে এই যে গুটি গুটি নিচিনা ওলাই যায় যে পোচ পানীৰ নিচিনা ত' সেইবাৰ মোক কি কৈছিলে দৌল গোবিন্দ মন্দিৰত গৈছোঁ আৰু চবেই বহিছোঁ তাৰপিছত কৈছে তোৰ যে এইটো হৈছে সেই তই পাপ কৰিছ সেইকাৰণে হৈছে তাৰপিছত কৈছে ভগৱানক ক আজিৰ পৰা নকৰোঁ বুলি মোৰ আৰু কান্দো অৱস্থা আৰু কি কৰিবি এতিয়া উপায় নাই আৰু সেইবাৰে মানে গুৱাহাটীত আহোঁতে তাতে ধৰা পৰিছিলোঁ প্ৰথমবাৰ গুড ইভিনিং এভৰিৱান বৰষুণ দি আছে বাহিৰত পুৰাই চাওক এইকেইদিন ইমান বৰষুণ দিছে ওলাই যাবলৈ মানে ৰাস্তাই নোহোৱা হৈ গৈছে ওলাই যাব বুলি ভাবোঁ তেতিয়াই বৰষুণ দি দিয়ে বাৰু আজি হৈছে নেক্সট ডে
যোৱাকালি আহি পেলাই আৰু ভিডিঅ' নকৰিলোঁ, মানে যি কি নহওক আপোনালোকক সেইটো বস্তুহে দেখাম বুলি কৈছোঁ ন, মানে ৰাখি বনোৱা দেখাম বুলি কৈছোঁ। তো যোৱাকালি এনেও টাইম নহ'ল, 10:30 বাজিলে, ভাত পানী খাই বৈ হোৱালৈকে 11 বাজি গ'ল। তো সেইকাৰণে নকৰিলোঁ আৰু, ভাবিছোঁ এতিয়া আপোনালোকক দেখাওঁ। আৰু মই আজি প্ৰথম বনাম, ফাৰ্ষ্ট ট্ৰাই কৰিম, কিবা ভুল হ'বও পাৰে, হ'লেও যিমান পাৰোঁ আপোনালোকক ইনষ্ট্ৰাকশ্যন দিবলৈ চেষ্টা কৰিম, মই যিখিনি মানে ফ'ল' কৰিম সেইখিনিও আপোনালোকক কৈ যাম। তো লেটছ গেট ষ্টাৰ্টেড। চ' এয়া আমাৰ ক্লেখিনি উলিয়াই ল'লোঁ, আৰু লগতে আপোনালোকক আৰু দুটামান বস্তু দেখাই দিওঁ অনলাইন আনিছোঁ। এয়া মিশ'ৰ পৰা আনিছিলোঁ, 200 টকা পৰিছে গোটেইকেইটাত। ইয়াতে মানে 200 নহয়, মই কিমান পৰিছে সেইটো মেনশ্যন কৰি দিম। এই দুটা পাইছোঁ আৰু লগতে কালাৰ প্লেট এখনো পাইছোঁ। ইয়াৰে ভিতৰত কিবা এটা ক্লে উঠাম আৰু ৰেণ্ডমলি ষ্টাৰ্ট কৰি দিম, কি হয় কেনেকুৱা হয় একো গম নাপাওঁ, বাছ ষ্টাৰ্ট কৰিম আৰু। ফাৰ্ষ্টত য়েল্ল' কালাৰটো, তো বোলক য়েল্ল' কালাৰটো দি কিবা এটা বনাই লওঁ ফাৰ্ষ্টত ন। ভুল কৰা চিষ্টেমটো অকণ বেলেগ ৰিয়েলত, কিন্তু এতিয়া হাতেৰে কৰিছোঁ আৰু। অকণমান পাউডাৰ ছটিয়াই ল'ম ইয়াত, বহুতে হয়তো জানে বহুতে হয়তো নাজানে, সেইকাৰণে কৈ দিওঁ, ক্লে সদায় এটাই আনটোৰ লগত লগ খালে মানে আঠা লাগি যায়। চ' ইমান এটা টেনশ্যন নহয় দুটা কালাৰ মিক্স কৰিব হ'লে, কিন্তু সেইকাৰণে মই এনেকৈ দুটা কালাৰ মিক্স কৰি লৈছোঁ আৰু এনেকৈ বল এটা বনাই লৈছোঁ। বল বনাই চাই অকণমান শুকোৱা যেন পালে, আৰু ক্লেটো মানে 20 মিনিটত শুকাই যায়। এইটো ক্লে, এইটোক ছুপাৰ ক্লে বুলি কয়, ছুপাৰ ড্ৰাই ক্লে বুলি মানে বহুত নাম আছে ইয়াৰ, কিন্তু ছুপাৰ ক্লে বুলি ক'লে অনলাইন মাৰিলে আহি যাব। আৰু এইটো ড্ৰাই হোৱাৰ অকণ ড্ৰাই হ'লে আৰু তাত ছাইডত আঠা লগাই পেলাই মই এনেকৈ মণিখিনি লগাই দিম। এনেকৈ বিটছখিনি লগাই দিলে মানে ভাল লাগে, মোৰ মণি বুলিয়ে কৈছোঁ, মানে আমাৰ অসমীয়া ভাষাত মণি বুলিয়ে কয় ন। চ' ছাইডত আঠা লগাই পেলাই লগাই দিম, আৰু আঠা লগালেও মানে এইটো আকৌ আগৰ নিচিনা হৈ নাযায়, আঠা লাগি থাকে বাৰু, খালি অকণমান সাৱধান হ'ব লাগে প্ৰথমতে। আমাৰ ৰাখীৰ বেছটো ৰেডি, তাৰপৰা ফুটা লগাই দিম, ফুটা কেনেকৈ লগাম দেখাই আছোঁ হা। এইটো জাষ্ট ইয়াত এনেকৈ ৰাখোঁ, অকণমান ক্লে লৈ ল'ম, ক্লে লৈ পেলাই এনেকৈ জাষ্ট প্ৰেছ কৰিম, প্ৰেছ কৰি কৰি অকণমান বহল কৰি দিম, বহল কৰি এইটো আঠাই লাগি গ'ল এনেকৈ লগাই দিম জাষ্ট, বাছ
ready hoi gol etia aru baki kita jeneke korilam. Good evening everyone. Mor rakhi khini complete hoi gol bahut kosto hol mane ki hol moi anytime kokalor bikhokana bohi thigibon aru beshi time he tenake bohi bohi korilo je kokalor bikhai ase kintu eku nai apnalokor karone korisu ebur tate apnalokor ki bata khikibole pai rakhi moi saridal banalu aru logote junkini prothom first try korisilu hekhini tu okoman beyai hol holeo rakhi dhisu jehetu prothom try korisu so memory hisabe thoi dim aru baki eta apnalok dekhao kenega banalu aru hei kitao dekham bahut beshi dhuniya hoise rakhi kidal apnalake koy asile bohotor karone ki anila issue karone o dehar karone anisila na dehar karone to anisilu apnalake dekhisile aru baki mar karone ekwa na nasilu tetia তো জয়া কালিয়ে বজার গৈছিলু তো মার কারণেও কিবা কিবি কেতেমান লৈ আহিলু হেকিতা মায়ে হুমুয়াই দিলে এটা দেখাও পাৰোনে মা দেখাও পাৰিবনে পিছত নেক্সট ব্লগত দেখাই দিম দিও মায়ে যেতিয়া পিনহিব বস্তুটো তেতিয়া দেখাই দিম এতিয়া খালি বৰ কাৰণে কি আনিলু আৰু ইছৰ কাৰণে আৰু এটা কিবা আনিলু বলক দেখাই দিও এ ইয়াতে থৈ দিছিলু আৰু এ ইছৰ কাৰণে আকো এটা পেন্ট আনিলু হেনাখন টপ টাইপ কিবা এটা আনিছিলু যে So, A to his borgar and a pant plazo same napalu mana amarnisida. Paisi look into color, bohut, beasila to hekani, it will wear hilo. Etu borgarne. Maniki had duita rakidim, duizoni agata, duizoni, zuntu zi possum korea no ma. জাক রাখি পিনাম আৰু তা তেওঁ লোকৰ মানে নামৰ প্ৰথম আখৰিয়া লিখি দিম বুলি ভাবিছো আপোনাক কওঁছোন কেনেকুৱা হ'ব যদি ভাল লাগে বুলি কয় তেন্তে ইয়াতে পেন ডিপলে অনলি পেন ডিপলে লিখি দিম আৰু একিটাই বনালো আপোনাক যদি চাই ভাল পালে তেন্তে ভিডিওটো লাইক কমেন্ট শেয়ার কৰিবলে নাপা হৰিব আৰু লগতে আপোনালোকেও ট্রাই কৰিব যদি ট্রাই কৰে তেন্তে মোক আকো ফটো পঠাবলে নাপা হৰিব বাকি আকো লগপাম নতুন এটা ভিডিও হৈতে তেতিয়া লাগে টাটা বাই বাই লাভ ইউ অল আৰু এটা কথা ক্লেজে আপোনালোকে nearest market to Paisabo, so Sinta Gurbana like it.